Rajasuri Durga Puja Biapok Usa Utipona Ati Mohakoptomi Warebra, Protito Puza Mondopote, Bokto Homakom. No, no, Rupot, Hodu Hose Protito Puza Mondop Ea, Bistupur, Puja Mondop Adim Hoypotter are hit prostut curse, a Puja Mondopti. শুভেচ্ছা জ্ঞাপন কৰিছো লগতে আপোনালোককো মহাসপ্তমী শুভেচ্ছা জ্ঞাপন কৰিছো আমাৰ এবাৰ বাজেট হল 15 লাখ টকা পুৰা পূজা আমাৰ ঠলুৱা শিল্পীও আছে লগতে আমাৰ লোকেল শিল্পী তেজপুৰৰ পৰা মাতা হৈছিলে যিবিলাকে বেহাৰ বাহৰ কাম কৰিছে তেওঁলোকক আপোনালোকে থিমটো কি লৈছে আমাৰ টোটালি ইকো ফ্ৰেন্ডলি থিম আৰু এটা গাঁৱৰ পৰিৱেশ আমি ক্ৰিয়েট কৰিব বিচাৰিছিলোঁ গতিকে আমাৰ নতুন প্ৰজন্মৰ ল'ৰা ছোৱালী এই Feel to করা নাই গটিকে আজি তেও লকে আজিৰ জীৱনত ম্যাক্সিমাম ঘৰ ফ্লেটতে থাকে গাঁৱৰ পৰিৱেশটো পুৱাই নাই আৰু লগতে মোবাইলতে ব্যস্ত হৈ থাকে জীৱনটো গটিকে আমি এটো গানি অসমক্তি ৰাইজক আহ্বান জনাইছো যে আহক আমাৰ পেন্ডেলটো চাওক আৰু নিজৰ লৰা ছোৱালীক নিজৰ কাহিনী বিলাক কওক যে আমি পুৰণা সময়ত কেনেকা বখবাক কৰিছিলোঁ আৰু কেনেকুৱা কি ধৰণৰ বস্তুবিলাক ইউজ কৰিছিলোঁ সেইটো যিহেতু এই এইখিনি স্থানৰ ভিতৰতে বহুকেইখন পূজা হয় গতিকে কিমানটো ৰাখাবাদী যে কিমান ভক্তই ভিৰ কৰিব বা কেনেধৰণে আপোনালোকে ব্যৱস্থাপনা ৰাখিছে হয়তো নিৰাপত্তা বেষ্টনীও ৰাখিবলগীয়া হ'ব পাৰে গতিকে কিমান ন আমি ফুলি আশা আছে যে আমাৰ ইয়াতে খুব ক্ৰাউড হ'ব গতিকে লাষ্ট 6-7 বছৰৰ পৰা আমি প্ৰত্যেক বছৰ বেলেগ বেলেগ থিমত কাম কৰি আছোঁ আৰু ৰাইজে খুব প্ৰশংসা কৰে আমাৰ থিমত আৰু আহো আগবাঢ়ি আহে ভালকে চাই আমাৰ ইয়াতে ক্ৰাউড কিমান দিনৰ প্ৰস্তুতি কিমান দিনৰ পৰা আপোনালোকে এনেধৰণে কৰিছে বা কেনেকৈ প্লেনিংটো কেনেকৈ আহিলে কিয়নো এটা সম্পূৰ্ণ গাঁৱলীয়া পৰিৱেশ পূজাৰ জৰিয়তে আপোনালোকে এটা গাঁৱলীয়া পৰিৱেশ ইয়াত উপস্থাপন কৰিছে গুৱাহাটীৰ মাজমজিয়া গতিকে কেনেধৰণে আহিলে আমি প্ৰথমত আমাৰ সদস্যবিলাকৰ মিটিং হওঁতে আমি বহু ধৰণৰ পেণ্ডেলবিলাক চালোঁ আমাৰ শিল্পীবিলাকে দেখালে যে অমুক বনাওক তমুক বনাওক আমি এইখন এটা কনচেপ্টটো চাই আছিলোঁ মনত ভাবিয়ে আছিলোঁ আৰু কেইজন আমাৰ কমিটি মেম্বাৰবিলাকেও এইবিলাক চিন্তা ধাৰণা কৰি আছিলে তাৰপিছত আমি চিন্তা কৰি সেইটোক বনাইছোঁ আৰু ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সহযোগত প্ৰিয়ংকা দাসৰ ৰিপৰ্ট ইশান নিউজ